হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু আজি ভাবিলোঁ কি এটা ৰেচিপি ভিডিঅ'কে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু ৰেচিপিটো আজি বইল বনাম, মানে এগ কাৰী বনাম, কিন্তু বইল। ছ' এতিয়া মই আহি গ'লোঁ পাকঘৰলৈ আৰু বনাবৰ কাৰণে। তো এতিয়া ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ৰেচিপিটো সম্পূৰ্ণকৈ চাই থাকিব। আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইবটো কৰি যাব। আৰু মই লং ভিডিঅ'বোৰ আপলোড কৰিয়ে আছোঁ এইকেইদিন, তো সেইখিনিও চাবগৈ আপোনালোকে। লিংকবোৰ মই তলতে দি দিম ডেছক্ৰিপশ্যনত। তো বলক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। তো গাইজ, ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আকৌ ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে মোৰ পিছতে। তো আজিলৈ আহিছোঁ, বাই।